16 channels, 15 languages. Nice. So, eta gurutwapurna bihor hoite aji onusthan arambho korisu. Indian Medical Association or Ahom Haha bortoman okhustho rajya sarkaror teluk ahontustho khema koribo rajya sarkaror saistho bibhagor hoite aru saistho bibhagor ketbur teluke saistho bibhagor proti ketbur prashno utthapon korise je korobat na korobat planning porikalponar obhab ghotise niki jar babe ejonar pisot hijon frontline jihokol worker muthote mulor mul kotha tu hoise je চিকিৎসকসকল তেওঁলোক আক্রান্ত হবলগীয়া হৈছে আৰু তেওঁলোক আক্রান্ত যিমানে হ'ব তাত হিমানে কৰবাত নহয় পৰবাত পৰিস্থিতি অধিক জটিল হৈ পৰিব চিকিৎসা দিয়া চিকিৎসা প্ৰদান কৰা হয়তো মানুহ সেই ধৰণে আক্রান্ত হবলৈ হলে কোনে চিকিৎসা প্ৰদান কৰিব এটা ডাঙৰ জটিল এটা বিষয় হৈ পৰিছে ৰাজ্যত কৰোনা আক্রান্তৰ সংখ্যা হুৰাহৰে বৃদ্ধি পাইছে আৰু এই সংখ্যা বৃদ্ধি পোৱাক লৈ এই ধৰণে উদ্বিগ্নতা ব্যক্ত কৰিছে ইণ্ডিয়ান মেডিকেল এছ'সিয়েচন অসম শাখাই স্বাস্থ্যকৰ্মীক একেৰাহে 11 দিন কৰ্তব্য পালনৰ বাবে চৰকাৰে দিয়া নিৰ্দেশত আপত্তি দৰ্শাইছে স্বাস্থ্য বিভাগৰ কাম কাজত ক্ষুব্ধ হৈ ইণ্ডিয়ান মেডিকেল এছ'সিয়েচনে পত্ৰ লিখিছে আনকি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ কৰোনা বিৰোধী যুঁজত নিজকে সফল বুলি দাবী কৰি অহা অসমৰ স্বাস্থ্য বিভাগৰ কাম কাজক লৈ অসন্তুষ্ট ইণ্ডিয়ান মেডিকেল এছ'সিয়েচন চৰকাৰৰ কাম কাজত ক্ষুব্ধ হৈ ইণ্ডিয়ান মেডিকেল এছ'সিয়েচনে পত্ৰ প্ৰেৰণ কৰিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ কোভিড সংক্রমণৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনৰ পৰিস্থিতিক লৈ উদ্বিগ্ন আই এম এ ৰাজ্য চৰকাৰৰ কোভিড নিয়ন্ত্ৰণৰ পদক্ষেপলৈ অসন্তুষ্টি আই এম এৰ পত্ৰযোগে আই এম এৰ দাবী সঠিক আঁচনি নহলে কঠিন হ'ব কোভিড আক্ৰান্তক চিকিৎসা কৰাটো স্বাস্থ্যকৰ্মী অবিহনে চিকিৎসালয় বৃদ্ধি কেতিয়াও ফলপ্ৰসূ নহয় স্বাস্থ্যকৰ্মীক একেৰাহে 11 দিন কৰ্তব্য পালনৰ বাবে চৰকাৰে দিয়া নিৰ্দেশৰ বিৰোধিতা আই এম এৰ 11 দিন কর্তব্যৰ অন্তত 3 দিন কোৱাৰেণ্টাইন আৰু কোভিড নিগেটিভ হলে পুনৰ কর্তব্যত যোগদানৰ নিৰ্দেশ দিছে চৰকাৰে এই গৰমত পিপিই কিট পিন্ধি 11 দিন কাম কৰাটো অতি কষ্টকৰ আই এম এৰ অভিযোগ চৰকাৰৰ এনে নিৰ্দেশে হতাশ কৰিব কোভিড যুঁজৰ প্ৰথম শাৰীৰ যুঁজাৰুসকলক কোভিড ডিউটি কৰা স্বাস্থ্যকৰ্মীক এণ্টিজেন টেষ্টৰো বিৰোধিতা আই এম এৰ চৰকাৰৰ পৰিকল্পনাবিহীন পদক্ষেপৰ বাবেই কোভিড আক্ৰান্ত হৈছে বহু চিকিৎসক স্বাস্থ্যকৰ্মীসকলক এনেদৰে সংকটৰ মুখামুখি কৰোৱাৰ বিৰোধিতা আই এম এৰ বৃহৎ সংখ্যক চিকিৎসক স্বাস্থ্যকৰ্মীক কোভিড আক্ৰান্তৰ কাৰণ পুনৰীক্ষণৰ দাবী আই চি এম আৰৰ নিৰ্দেশ অনুসৰি লক্ষণ নথকা কোভিড সংক্ৰমিত ঘৰতে চিকিৎসাৰ পৰামৰ্শ আই এম এৰ লগতে আই এম এৰ সকিয়নি চৰকাৰে সঠিক সিদ্ধান্ত নললে সফল বুলি দাবী কৰা স্বাস্থ্য বিভাগে শীঘ্ৰেই বিফলতাৰ মুখ দেখিব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এই বিষয়টোলৈ আলোচনা কৰিম ইণ্ডিয়ান মেডিকেল এছ'সিয়েচন অসম শাখাৰ ছেক্ৰেটাৰী সম্পাদক মোহৰতে আছে ডক্টৰ হেমাংগ বৈশ্য ডাঙৰীয়া প্ৰথমে তেওঁক স্বাগতম জনাইছোঁ তেওঁ গুৱাহাটীৰ পৰা সংযুক্ত হৈছে আৰু লগতে আন এগৰাকী জ্যেষ্ঠ চিকিৎসক ছিনিয়ৰ নিউৰ'চাৰ্জন ডক্টৰ নৱনীল বৰুৱা মোহৰতে থাকিব অনুষ্ঠানত আপোনাকো স্বাগতম জনাইছোঁ মই প্ৰথমে প্ৰশ্নটো লৈ যাম ডক্টৰ হেমাংগ বৈশ্যলৈ আপোনালোকে এটা আপত্তি দৰ্শাইছে আপোনালোকে অসন্তুষ্টি স্পষ্টকৈ স্বাস্থ্য বিভাগৰ আগত দৰ্শাইছে স্বাস্থ্যমন্ত্ৰীলৈ আপোনালোকে পত্ৰ লিখিবলগীয়া হৈছে কাৰণ হৈছে যে এতিয়া এজনৰ পিছত এজন স্বাস্থ্যকৰ্মী চিকিৎসক আক্ৰান্ত হবলগীয়া হৈছে কত পৰিকল্পনাৰ অভাৱ বুলি আপোনালোকে ভাবে কত ভুল হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰটো ডেভেলপ কৰিছে কিন্তু সেইমতে এডুকেটলি আমাৰ মেন পাৱাৰ নাই ডক্টৰে হওক বা যোনটো আমাৰ হেল্থকেয়াৰ ৱৰ্কাৰ হয় সেইখিনি আমাৰ এডুকেটলি নাই সেইকাৰণে আমাৰ হৈছে ছেকেণ্ডলি আমাৰ যোনখিনি টেষ্টিং হ'ব লাগিছিল আগতে ডিটেকশ্যনৰ কাৰণে সেইখিনি আগতে হোৱা নাছিল এতিয়া কৰিব দিয়া হৈছে সেইটোত আমি ভাবোঁ যে তেওঁলোকৰ ড্ৰবেক হৈছে এতিয়া যিহেতু নতুনকৈ চাৰ্কুলাৰ ওলাইছে যে 11 দিন কণ্টিনিউৱাছ ডিউটি কৰিব লাগিব তাৰপিছত 3 দিন গেপ দিব তাৰপিছত আকৌ 11 দিনত তেওঁলোকে আকৌ ডিউটি কৰিব লাগিব আৰু সেই 3 দিনত তেওঁলোকৰ ৰেপিড এণ্টিজেন টেষ্ট কৰি পেলাই যদি নিগেটিভ থাকে তেওঁলোকক ডাইৰেক্টলি আকৌ ডিউটিত দিব কিন্তু আমি জানোঁ যে ৰেপিড এণ্টিজেন টেষ্টটো চেনচিটিভিটিটো কম সেইকাৰণে যাৰ নিগেটিভ আহে সেইটো কনফাৰ্ম নহয় যে নিগেটিভ হয় তেওঁলোকক আৰু কিহৰ বস্তু কম আছে কেৱল স্বাস্থ্যকৰ্মীৰ ক্ষেত্ৰত কৈছে নাম্বাৰ অফ বেড বঢ়াইছে নাই নাই অভাৰঅল টেষ্টিং যোনটো হ'ব লাগিছিল আগতে সিমানখিনি আগতে এডুকেটলি হোৱা নাই সেইকাৰণে এতিয়া নাম্বাৰ অফ কেচেছবিলাক বহুত বাঢ়ি গৈছে
আগৰ পৰাই টেষ্টিং খিনি আমি ভাবিছিলো আৰু অলপ হ'ব লাগিছিল তেতিয়া ডিটেকচন হয় আইসোলেশন কৰিব পাৰিলে হয় এতিয়া যেহেতু কেছবিলাক বাঢ়িছে আমাৰ স্বাস্থ্যকৰ্মী আৰু ডক্টৰখিনি কম সেইকাৰণে সিহঁতৰ ওপৰত এতিয়া ডিউটিটো বেছিকৈ দিয়া গৈছে আৰু যোনটো পচিবল নহয় এজন ডক্টৰে আধ ঘণ্টা ডিউটি পি পি কিট পিন্ধি কৰি এঘাৰ দিন কৰি আকৌ তিনিদিন গেপ লৈ পেলাই আকৌ কৰিবৰ কাৰণে তেওঁলোকে ফিজিকেলিও ফিট নাথাকিব আমি ভাবোঁ আপোনালোকে যিটো যিখিনি কথা আপোনালোকে পত্ৰখনত লিখিছে অতি এটা গুৰুতৰ বিষয় এটা আপোনালোকৰ মতে ক'ৰবাত নহয় ক'ৰবাত ঠিকে আছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ আন্তঃগাঁথনি আমি বঢ়াই গৈ আছোঁ এটা সময়ত যি অসম মডেলক বিভিন্নজনে প্ৰশংসা কৰিছিলে যে অসমে আচলতে ভালদৰে কৰোণাৰ এই যি জটিল এটা সন্দিক্ষণ বা কৰোণাৰ যি জটিল সমস্যা ইয়াক ভালদৰে মেনেজ কৰিবলৈ সক্ষম হৈছে কিন্তু আপোনালোকৰ পত্ৰখনৰ পৰা এটা কথা যেন ওলাই পৰিছে যে যদিও বা আমি আন্তঃগাঁথনি ৰাজ্য চৰকাৰৰ ফালৰ পৰা আমি বঢ়াই গৈ থকা দেখি আছোঁ তাত ক'ৰবাত নহয় ক'ৰবাত আমাৰ এতিয়া সেই অনুপাতে হেলথ ওয়ার্কার বা যিসকলে আমাক হেলথ সার্ভিস প্রোভাইডার যিসকল চিকিৎসক বা চিকিৎসা কর্মী সেই হিসাবত নাই সেই অনুপাতে নাই করবাত নহয় করবাত অকমান কম সংখ্যক আছে আর তাতে চিন্তা নহয় জানো হয় হয় এতিয়া আপনার যদি ওভার ডিউটি করাব লাগা হয় তেতিয়া হলে পারফরম্যান্স ওয়াইজ সেখিনি না থাকিব আর ইনডাইরেক্টলি হেতু পেশেন্টক এফেক্ট করিব এতিয়া আইসিএমআর এর নতুন গাইডলাইন মতে যোনবিলাক মাইল্ড কোভিড পেচেণ্ট বা প্ৰি চিমটমেটিক বা এচিমটমেটিক পেচেণ্ট তেওঁলোকক হোম কোৱাৰেণ্টাইনৰ এডভাইচ কৰা গৈছে যদি তেওঁলোকে প্ৰি ৰিকুইজিটখিনি ফুলফিল কৰে আমি বিচাৰোঁ যে চব পেচেণ্টে যে হস্পিটেলাইজ হ'ব সেইটো নহয় যোনখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰে আৰু আই চি এমাৰ গাইডলাইন মতে যদি হয় তেতিয়াহ'লে তেওঁলোকক হোম কোৱাৰেণ্টাইন কৰিব পৰা যায় তেতিয়াহ'লে আমাৰ ডক্টৰৰ ওপৰত লোডটো কম পৰিব বা হেল্থ ৱৰ্কাৰৰ ওপৰত লোডটো কম পৰে আমি নিবিচাৰোঁ যে এজন ডক্টৰে এঘাৰ দিন বা হেল্থ কেয়াৰ ৱৰ্কাৰে এঘাৰ দিন কাম কৰি পেলাই অকল তিনিদিন ৰেষ্ট পাক তেওঁলোকক আমি ভাবোঁ যে তেতিয়াহ'লে তেওঁলোকৰ হেল্থটো ডিটেৰিয়েট কৰিব আৰু যদি পিছলৈ ডক্টৰ নাথাকে তেতিয়াহ'লে পেচেণ্ট ট্ৰিট কৰিবৰ কাৰণে